Hi everyone, good morning. Swagatam janaisu eta video loi moi bhagya sie. Akha koru hokolu bhale ase amar hokolu re bhale. Etia ratipa bese 9 aru 9 baje gole mane bhat tako ekra hunkala lage bole. Hunkala mane ki hol ekator logote lagi thakilu ko ulta muke aku bhat etia hunkala lage bole. Mane ki hol ratipa vaccine disile hole vaccine 7 man bazar pra vaccine di mane 9 10 9 ta 10 manot hoise. Aru ওটা দহত ভ্যাকসিন দি গাপা ধুই আকো আজৰি হয় আকো এটা সাহ দিব লাগিব সাহৰ লগতে সুজি অকণমান বনাই নিম বুলি হৈছো তেতিয়া অকণমান মানে ভুকটো কমি থাকিব মতা মানুহৰ এটা আমাৰ জনৰ বিশেষকে মানে কি হয় যে তেখেতৰ লগত যদি মই কাম কৰি থাকোঁ গৈ লগতে বা লগ লাগি এটা ভ্যাকসিনটো যদি মই বেজিটোকে ধৰক চেঞ্জৰ দৰবখিনি উলিয়াই দিছোঁ বা এইখিনি ধৰি আমলাখিনি কৰি দিছোঁ কিন্তু তথাপিতো আকৌ সেই ন মান বজাতে মানে ভাতৰ কথা খবৰ ল'লে আৰু এইটো চিন্তা নকৰা যে লগতে একেলগে কাম কৰি আকৌ মানে আৰু মানে সেইখিনি কৰাৰ পিছত আকৌ ভাত সোনকালে লাগে এতিয়া ভাতখিনি বনাবলৈ যাওঁহে মই মানে কোনফালে কি কৰোঁ মানে এনেকুৱা হলে মানে একেবাৰে কি কৰো কি নকৰো লাগি যায় আৰু আপোনালোকৰো কৰে যদি জনাব আমাৰ কিন্তু মানে পিছৰ আগৰখিনি চাবলৈ নাই কি কৰি আছিলে বা কি বুলি নিজৰ লগতে বোলে কাম কৰি আছে সেইটো চাবলৈ নাই আৰু আৰু এতিয়া আজি যিহেতু দেওবাৰ গতিকে দেওবৰীয়া থালিখন সজাম বুলি ভাবিছোঁ আৰু আজি এখেতৰ মানে ৰাতিপুৱাৰ পৰা মূৰটো ঘূৰাই আছিলে দেই সেইটো বাবে মই বাকীখিনি কাম কৰিব লগা হ'ল বাবে আজি দেৰি হ'ল আৰু ৰাতিপুৱাই শুই উঠিয়ে মোৰ ৰুমটো ঘূৰালে তাৰপিছত বি পি চেক কৰালে তাৰ মানে আগতে যিহেতু এতিয়া আগৰ ভিডিঅ' যদি চাইছিলে গম পাইছিলে আজিৰ পৰা কেইদিনমানৰ আগত বি পিটো হাই আছিলে কিন্তু এতিয়া বি পি হৈছেগৈ ল' আৰু তাৰ বাবে ঘূৰাইছে নে কি কৰিছে গম নাপাওঁ কিন্তু দেখাব লাগিব আৰু বহুদিন খোৱাও নাই হ'লে কুকুৰা আৰু আজি যিহেতু বি পিও ল' হৈ আছে গতিকে অকণমান শক্তিদায়ক বস্তু লাগে ধৰক আৰু সেইবাবে আজি কুকুৰা এটা ঠিক কৰাৰ কথা আছিলে আৰু ওচৰৰে মানুহ এজনক কামতো লগোৱা আছে মানে ঘৰ বাৰীৰ কামখিনি আৰু তেখেতকে ঠিক ঠাক কৰিবলৈ কৈছে এতিয়া সেইখিনি ঠিক কৰালৈকে মই ভাতে দালিয়ে পাতি লওঁগৈ কুকুৰাৰ মাংসখিনি মই প্ৰথমতে মেৰিনেট কৰি ল'ব লাগিব আৰু তাৰ বাবে মই প্ৰথমতে ইয়াতে দিম নিমখ আৰু নিমখ মই পাছত নিদিওঁ আপোনালোকে পাছত দিবলৈ থ'ব পাৰে হালধি দিছোঁ আৰু লগতে মিঠাতেল অকণমান আৰু পিঁয়াজ নহৰু আদাৰ পেষ্ট এইখিনি মই এতিয়া ভালদৰে মিক্স কৰি ল'ম এতিয়া 10 মিনিটমান সময়ৰ বাবে মই এইখিনি এনেকৈ ৰাখি ল'ম গোটা মছলাৰ বাবে মই লৈছোঁ ইলাচি পাস্তা জিৰা ধনিয়া গুটি লং শুকান জলকীয়া ডালচেনি শুকান জলকীয়াটো মই এতিয়াই নিদিওঁ কাৰণ ল'ৰাটোৱে খাব এতিয়া কেৰাহীত মই প্ৰথমতে লৈছোঁ মিঠাতেল তেলখিনি গৰম হোৱাৰ লগে লগে মই ইয়াতে দিছোঁ লং ইলাচি আৰু ডালচেনি লগতে জিৰাকেইটা মছলাখিনি অকণমান ফুটাৰ লগে লগে মই ইয়াতে দিছোঁ পিঁয়াজ আৰু আদা নহৰু পেষ্ট অকণমান এতিয়া এইখিনি অকণমান দেৰি ভাজিম যাতে ৰঙচুৱা অকণমান বৰণ এটা আহে আৰু ইয়াৰ ওপৰত দি দিম যিখিনি মেৰিনেট কৰি মই মাংস লৈছিলোঁ সেইখিনি আৰু এইখিনি এটা ভালদৰে হেতাৰে লৰাই ল'ম মাংসখিনি ভজা প্ৰায় 6 মিনিটমান হৈ গ'ল আৰু এইখিনিত ওপৰত ৰং আহিছে মাংসখিনিৰ ওপৰত আৰু মাংসখিনি ভাল হ'বৰ বাবে খাবলৈ বহুত দেৰি ভাজিব লাগে আৰু এতিয়া মই আধা চামুচ কাশ্মীৰ মিৰ্চ পাউডাৰ দিছোঁ আৰু লগতে আধা চামুচ মিট মছলা পাউডাৰ আৰু এইখিনি এতিয়া ভালদৰে আকৌ মিক্স কৰি ল'ম মছলাখিনিৰ লগত যাতে মাংসখিনি ভালদৰে মিক্স হৈ যায় তেতিয়ালৈকে মই এনেকৈ বনাই ৰাখিম এতিয়া মাংসখিনিৰ সোৱাদ বঢ়াবৰ বাবে মই এইফালে ধনিয়া গুটি কেইটামান লৈছোঁ আৰু এইকেইটা মই অকণমান গৰম কৰিম মাংসৰ কাৰীত গোটা মছলাৰ বহুতেই প্ৰয়োজন আছে আৰু বহুতেই সোৱাদটো সুকীয়া কৰে আৰু এতিয়া মই এইখিনি ভালদৰে আকৌ মিক্স কৰি ল'ম আৰু লগে লগেই মই যিখিনি আলু কাটি লৈছিলোঁ সেইখিনি ইয়াতে দি দিম আলু আপোনালোকে বেছি দেখিবও পাৰে কিন্তু মাংসৰ আলু ভাগতে নপৰে বুলি কয় আৰু এতিয়া এইখিনি ভালদৰে মিক্স কৰাৰ পিছত 2 মিনিটমান ভাজি ল'ম আৰু তাৰপিছত গৰম পানী দি দিম ইয়াতে পানীখিনি দিয়াৰ পিছত মই ইয়াক ঢাকি ৰাখিম আৰু একেবাৰে সিজালৈ ৱেইট কৰিম মাজে মাজে লৰাই থাকিম
এতিয়া মই বনাম কচুৰ পিটিকা আৰু কচুৰ এতিয়া সিজন হয় গতিকে এটো বনাই চাব পাৰে কচুখিনি মই দাইলতে দি বইল কৰি লৈছিলোঁ আৰু এনেকৈ বইল কৰি ল'ব আৰু একেবাৰে কোমলো কৰি ল'ব পাৰে বা আপোনালোকে একেবাৰে কোমল নকৰোঁ বুলিও পাৰিব কিন্তু একেবাৰে কোমল কৰি ল'লে কি হয় খাবলৈ ভাল হয় আৰু একেবাৰে মিহি হৈ যায় মানে পিটিকা যিটোৰ টেষ্ট আহে পিটিকাটোকে ভাল আহিব আৰু তেনেকুৱা লাগিব আৰু সেইবাবে দাইলতে দি ল'লোঁ একেটা কথাই হ'ল গেছটো ৰাহি হ'ল এতিয়া কেৰাহীত দিছোঁ অকণমান মিঠাতেল জোখ অনুযায়ী ল'ব আৰু মিঠাতেলখিনি দিয়াৰ পিছত ইয়াতে দিম জিৰা শুকান জলকীয়া এটা আৰু এইখিনি ফুটাৰ পিছত মই ইয়াতে দিম পিঁয়াজ আৰু নহৰু এতিয়া এইখিনিও ৰঙচুৱাকৈ ভাজি ল'ম এতিয়া ইয়াৰ ওপৰত দি দিম বইল কৰি লোৱা কচুখিনি আৰু কচুখিনি আপোনালোকে যদি অকণমান গোটা গোটা কৰি ৰাখিব বিচাৰে তেতিয়াহ'লে অকণমান কম বইল কৰিব এতিয়া ইয়াতে দিছোঁ আধা চামুচ কাশ্মীৰী মিৰ্চ পাউডাৰ আৰু ধনিয়া পাউডাৰ এতিয়া সোৱাদ অনুযায়ী নিমখ আৰু হালধি এতিয়া এইখিনি মিক্স কৰি ল'ম আৰু মিক্স কৰাৰ পাছতেই মই ইয়াতে দি দিম অকণমান মই দুফুটা তিয়াই লৈছিলোঁ তেতেলি আৰু সেইখিনি ইয়াতে দি দিম আপোনালোকে কচুৰ অনুযায়ী দিব কাৰণ আপোনালোকে কমো বনাব পাৰে বা সৰহকৈ বনাব পাৰে কচু অনুযায়ী দিব আৰু এইখিনি দিয়াৰ পিছত মই আকৌ এইখিনি ভালদৰে লৰাই ল'ম আৰু এতিয়া আৰু বিশেষ কাম নাই মাত্ৰ এইখিনি লৰাই থাকিলে হ'ব আৰু ভালদৰে লৰাই থাকিব যাতে কেৰাহীত বাৰু লাগি নধৰে আৰু এতিয়া ইয়াৰ ওপৰত দিম ধনিয়া প্ৰায় 2 মিনিটমান সময়ৰ পিছত আৰু ধনিয়াৰ লগত ভালদৰে মিক্স কৰাৰ পিছত এইখিনি ৰেডি হৈ গ'ল এইফালে মাংসখিনিও প্ৰায় হৈছেগৈ 10 মিনিটমান সময় হৈ গ'ল উতলি থকা আৰু মই মিডিয়াম ফ্লেমত উতলাই ৰাখিছিলোঁ আলুখিনিও সিজিলে এতিয়া ইয়াৰ ওপৰত দিম গৰম মছলা পাউডাৰ অকণমান আৰু এইখিনি হৈ গ'ল আলু কেইডোখৰমান মই ভাঙি দিম কাৰণ জোলটো ডাঠ হ'লে খাবলৈ ভাল লাগে আৰু এইখিনি ৰেডি আৰু এতিয়া মই বনাব লাগিব অকণমান চাটনিৰ লগতে আৰু চাটনিটো বনাবলৈ ভাবিছোঁ মান ধনিয়া আৰু আমাৰ ওচৰৰ মানুহৰ মান ধনিয়া বহুত আছে আনিবগৈ লাগিব এতিয়া এইকেইডালে পালোঁ আৰু আছিলে সৰহকৈ কিন্তু নানিলোঁ তাৰমানে এনেও যেতিয়া লাগিব তেতিয়া আনি ল'লেও হ'ব আৰু কমকৈয়ে লাগিব যিহেতু এইকেইডালে কিন্তু আৰু চাটনিত বনাবলৈ একেবাৰে কোমলীয়া কোমলীয়া এইকেইডাল লাগিব আৰু মই এতিয়া এইখিনি ঠিক কৰিলোঁ চাটনিখিনিত লাগিব গোটা মছলা জিৰা ধনিয়া আৰু শুকান জলকীয়া এটা এইখিনি মই অকণমান গৰম কৰি লৈছোঁ আৰু এতিয়া মই মান ধনিয়াৰ পাত লৈছোঁ 8টামান আৰু একেবাৰে কোমলীয়া পাতটো আৰু এইখিনি এতিয়া মই লগতে লৈছোঁ আদা চাটনিখিনি মই খুন্দনাতে পিচি লৈছোঁ কাৰণ এনেকৈ খুন্দিলে খাবলৈ বেছি ভাল লাগে আৰু এতিয়া মই ইয়াতে দিব লাগিব মিঠাতেল অকণমান আৰু সোৱাদ অনুযায়ী নিমখ অকণমান আকৌ এইখিনি ভালদৰে পিহি ল'ম দেওবৰীয়া আলহী এজন কেনেকুৱা হৈছে ভাল আছে নাই আমাৰ খানা ৰেডি আৰু খানা সিমানখিনিয়ে হ'লগৈ আজি দেওবৰীয়া থালিৰ আৰু আমি খাম ইয়াতে লৰাই মই আৰু মানুহ যিহেতু এজন বাঢ়িলে আৰু এতিয়া কচুৰ ছিজন যিহেতু আপোনালোকে কচু এনেকৈ খাব পাৰে আৰু বহুতেই ভাল লাগে খাবলৈ এনেকৈ আৰু একেবাৰে মিহি হৈ যায় যিটো আলুৰ পিটিকাত সেই মিহিটো পোৱা নাযায় একদমেই মজা হৈছে আৰু তেতেলীৰ অকণমান অকণমান টেঙা যিটো ভাৱ আহিছে এনেই তেতেলীৰ টেঙাটো আৰু কাজিনেমুৰ টেঙাটো দুয়োটাৰ পাৰ্থক্য আছে আপোনালোকে তেতেলী দিব আৰু সিমানখিনি হ'ল আৰু যদি ইয়াৰ কোনোবাটো ট্ৰাই কৰা নাই তেতিয়াহ'লে ট্ৰাই কৰি চাব পাৰে আৰু এনেদৰে খাই চাব পাৰে বহুতে ভাল লাগিব এতিয়া ভাতকেইটা খাই লওঁ তাৰপিছত খাই বৈ ধুব খালি আজৰি আৰু বহুতে ভাল লাগিলে খাবলৈ খাই চাব এনেকৈ যদি ট্ৰাই কৰি চোৱা নাই আৰু আজি মানে ল'ৰাটোৱে এনেই মাংস আজি মোৰ পৰা অকণ দুপিচ এক্সট্ৰাকৈ লৈ খাইছে সিও বহুতে ভাল পালে এনেকৈ খোৱা নাই যদি খাই চাব আৰু ষ্টেপ বাই ষ্টেপ সকলোখিনি ফ'ল' কৰিব আৰু এতিয়া মোৰ এফালে যাবলগীয়া আছে যাবলগীয়া মানে কাগজ এখন দিবলগীয়া আছে আৰু তাকে এতিয়া ইমান দুপৰীয়া নাযাওঁ বাৰু এতিয়া মানে 12টা বাজিলে আৰু একেবাৰে ভৰ দুপৰীয়া হৈছে
অকণমান পিছত যাম অকণমান জিয়াই সদায় লয় এখেতো এতিয়া গৈছে বাগানলৈ আৰু মই এতিয়া ল'ৰাটো খোৱাই ল'ব লাগিব অকণমান নহ'লে পিছত আকৌ বাকক দিগদাৰ কৰি থাকিব গতিকে এইটো ভিডিঅ' কিন্তু সামৰণি মাৰিছোঁ যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব আৰু যদি ৰেচিপিকেইটা ট্ৰাই কৰি চোৱা নাই তেতিয়াহ'লে ট্ৰাই কৰি চাব পাৰে তেতিয়াহ'লে আকৌ নতুন এটা ভিডিঅ'ৰ সৈতে সোনকালে লগ পাই আছোঁ বাই বাই।